হয়, যাতায়াতৰ ক্ষেত্ৰত আটাইতকৈ সুবিধাজনক মাধ্যমটোৱে হৈছে জল পৰিবহন সেৱা, আৰু জল পৰিবহন সেৱা অতি কম খৰচী আৰু অতি সুবিধাজনক, আৰু এই সুবিধাজনক মাধ্যমটোক এতিয়া ৰাইজৰ ওচৰলৈ অধিক ওচৰলৈ লৈ যোৱাৰ প্ৰয়াস কৰিছে আভ্যন্তৰীণ জল পৰিবহন বিভাগে। আৰু আভ্যন্তৰীণ জল পৰিবহন বিভাগত নতুনকৈ ক্ৰয় কৰা হৈছে জাহাজ, আৰু যি জাহাজসমূহ সম্পূৰ্ণ অত্যাধুনিক জাহাজ, আৰু এই জাহাজসমূহত ইতিমধ্যে মিউজিক ছিষ্টেমৰ ব্যৱস্থা কৰিছে যাতে যাত্ৰীসকলে যাত্ৰাকালত কোনো অসুবিধা নাপায়, কোনো আমনিদায়ক নহয়, সেই যাত্ৰা অধিক সুফল কৰাৰ কাৰণে আভ্যন্তৰীণ জল পৰিবহন বিভাগে সময়ে সময়ে পদক্ষেপ লৈ আহিছে। আৰু শেহতীয়াকৈ আভ্যন্তৰীণ জল পৰিবহন বিভাগে জাহাজত টিভি সংলগ্ন কৰিছে, টেলিভিশ্যন সংলগ্ন কৰিছে, যাতে এই যাত্ৰাকালত টিভি দৰ্শন কৰি তেওঁলোকে কিছু বিনোদন পায়, আৰু এই বিনোদনৰ লগতে আমনিদায়ক যিটো ব্যৱস্থা, যাতায়াতৰ কালত যিটো আমনিদায়ক, সেই আমনিদায়ক দূৰ কৰিবৰ কাৰণে আভ্যন্তৰীণ জল পৰিবহন বিভাগে ব্যৱস্থা লৈছে। অলপতে আভ্যন্তৰীণ জল পৰিবহন বিভাগে জাহাজসমূহত মিউজিক ছিষ্টেমৰ ব্যৱস্থা কৰিছিল, আৰু পৰৱৰ্তী সময়ত এতিয়া এই জাহাজসমূহত টেলিভিশ্যনৰ ব্যৱস্থা কৰিছে, আৰু এই টেলিভিশ্যনৰ জৰিয়তে যাত্ৰাকালত যাতে যাত্ৰীয়ে সকলো ধৰণৰ অসুবিধাৰ পৰা মুক্ত মনে যাত্ৰা কৰিব পাৰে সেই ব্যৱস্থা কৰা হৈছে। আৰু আচলতে এই যাত্ৰা কিমান দূৰ আমোদজনক হ'ব আমি পোনে পোনে জানিবৰ বাবে আমি আহি আছোঁ। আপুনি পাৰ হয়নে ডেইলি? হয়। কি ক'ব, এই যে টিভি দিছে, কি ভাল হ'বনে বেয়া হ'ব? টিভিটো দিয়াত কৰি যদি ফেন দিলে হয় তেতিয়া আৰু বেছি ৰাইজে ভাল পালে হয়। ফেন দিলে ভাল হ'ব। হয়। মানুহ ইমান গৰমত থাকে আৰু সেইকাৰণে চবেই তাৰমানে এনে লগৰবিলাকে কোৱা কৰিছে যে টিভিটো দিয়াত কৰি তাত কৰি যদি আমাক ফেন দিলে হয় তেতিয়া আমি বেছি সুবিধা পালোঁ হয়। হয়, আচলতে আভ্যন্তৰীণ জল পৰিবহন বিভাগে কিছুমান অনাৱশ্যক খৰচ কৰিছে যি খৰচে আচলতে যাত্ৰীৰ কোনো সুবিধা নকৰে। আৰু পুনৰ আহিছো, এই যে জাহাজত টিভি দিছে, কি ক'ব, এইটো ভাল হৈছে নে বেয়া হৈছে? টিভিটো বন্ধ হৈছে, এনেই লগাই থৈ দিছে। আৰু উত্তৰবাৰীৰ পৰা গুৱাহাটীলৈ যাবলৈ কেৱল 10 মিনিট সময় লাগে, এই সময়ত বিনোদন কি দৰকাৰ? নিশ্চয় আচলতে মাত্ৰ 10 মিনিটৰ পথ, আৰু এই পথ চোৱাৰ সময়তে বিনোদন দিবৰ প্ৰয়াস কৰিছে আভ্যন্তৰীণ জল পৰিবহন বিভাগে। কিন্তু যাত্ৰীয়ে অভিযোগ কৰিছে যে এই ধৰণৰ অনাৱশ্যক খৰচ কৰাতকৈ আচলতে জাহাজসমূহত ফেনৰ ব্যৱস্থা কৰিব লাগে, যিহেতু এইবেলি প্ৰখৰ ৰ'দ আৰু গৰমৰ উত্তাপ বেছি, গতিকে তেওঁলোকে দাবী কৰিছে যে আচলতে ইয়াৰ পৰিৱৰ্তে আচলতে ফেনৰ ব্যৱস্থা কৰিব লাগে, আৰু যি প্ৰস্ৰাৱগাৰ আছে প্ৰস্ৰাৱগাৰসমূহ ব্যৱহাৰৰ বাবে উপযোগী নহয় বা সেইসমূহ এতিয়াও ব্যৱহাৰ হৈ থকা নাই, এইসমূহ কাৰ্যক্ষম কৰিবলৈ। কি ক'ব, টিভিটো আৱশ্যক আছিল নেকি নে তাৰ পৰিৱৰ্তে বেলেগ কিবা আৱশ্যক আছিল? টিভিটো দিয়াৰ ইমান আৱশ্যক নহয়, ফেনখনৰহে বেছি দৰকাৰ হয়, মানুহখিনি যোৱাও সুবিধা হয়, আবেলি টাইমত অলপমান গৰমটো বেছি হয়। আৰু ইয়াত শৌচালয় বা পেচাবগাৰ ইমান চাফা নহয়, আৰু কিছুমান জাহাজত তেনেকুৱা পেচাবৰ ৰুমবিলাক মানে বাথৰুমবিলাক বন্ধই ৰাখে, তলা মৰাই থাকে। আৰু ইয়াত খোৱা পানী নিশ্চয় আৱশ্যক, ইয়াতে লাগে পানীটো বহুত দৰকাৰ, পানী নাই বৰ্তমান। আৰু সঁচাকৈ আচলতে জাহাজৰ যাত্ৰাকালত আচলতে খোৱা পানী, শৌচালয়, পেচাবগাৰ সুব্যৱস্থা থাকিব লাগে, কিন্তু এইসমূহ অত্যাধুনিক জাহাজত তেনেধৰণৰ সুব্যৱস্থা নাই। তাৰ পৰিৱৰ্তে কিছুমান সস্তীয়া আচলতে ছিষ্টেম কৰিছে, যি ছিষ্টেমৰ জৰিয়তে আচলতে চৰকাৰী ধন খৰাত কৰাৰ লেখিয়াহে হৈছেগৈ, কাৰণ এইসমূহৰ দ্বাৰা বুজন পৰিমাণৰ চৰকাৰী ধন খৰচ কৰা হৈছে, কিন্তু সেয়া ৰাইজৰ কামত আহে নে নাই সেই কথা কিন্তু লক্ষ্য কৰা হোৱা নাই। বাইদেউ কিবা ক'ব? হেৰি, মই এটা কথা ক'ব বিচাৰোঁ যে জাহাজত আজি পৰ্যন্তলৈ আগতে আছিল চুইপাৰ, কিন্তু এতিয়ালৈ কোনো ধৰণৰ চুইপাৰৰ ব্যৱস্থা নাই। হঠাৎ কেতিয়াবা ধৰক মাইকী মানুহ বাথৰুমত যাবলগীয়া থাকিলে, কাৰণ বাথৰুমত যাব নোৱাৰে, তাত দুৰ্গন্ধ, কমপ্লেইন কৰিলে কয় বোলে হেৰি নহয় আমাৰ চুইপাৰ নাই, ক'ত গ'ল চুইপাৰৰ পোষ্টবিলাক, ক'ত গ'ল আগত যিবিলাক চুইপাৰ আছিল সেইবিলাক পোষ্ট এতিয়া কি হ'ল? গতিকে সেইকাৰণে ক'ব বিচাৰোঁ যে জাহাজখন যাতে আমি অহা যোৱা কৰোঁ, যাতে পানীৰ ব্যৱস্থা আৰু যাতে মানে বাথৰুমৰ ব্যৱস্থাটো যাতে খুব ভাল ধৰণে কৰে, সেইকাৰণে চৰকাৰক বিনম্ৰ অনুৰোধ জনাইছোঁ যাতে আমি সুবিধাখিনি পাওঁ।